নমস্কাৰ, ৱেলকাম বেক টু মাই চেনেল ডিফেন্স ব্লগ। পুনৰ এটা ব্লগ ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বিশেষ ভিডিঅ'টো আৰম্ভ কৰিছোঁ এইটো কাৰণে, এখন মোৰ হাতত এখন কাগজ আছে। এই কাগজখন আচলতে গুগলে মোক পঠাইছে। গুগলে খুদ্ৰ আমেৰিকাৰ পৰা মোক এই চিঠিখন পঠাইছে আৰু এই চিঠিখনৰ ভিতৰত কি আছে সেয়া আপোনালোকক দেখুৱাম আৰু আপোনালোকে গম পাব এই ভিডিঅ'টোৰ মাজতে। আৰু তাৰ আগত আপোনালোকক দেখুৱাই লৈছোঁ এটা ইমেইল যিটো গুগলে আৰু ইউটিউবে মিলি মোক পঠাইছিলে। ফাৰ্ষ্ট মই ইমেইলটো চেক কৰি লৈছোঁ। যোৱা সাতাইছ মে মোৰ ইমেইলটো আহিছিলে ইউটিউবৰ পৰা। তাতে আপোনালোকক দেখাই আছোঁ, ৰ'ব। এইটো পাই গ'লোঁ, গুগল এডচেন্সৰ মেইল। ইয়াতে লিখা আছে, একশ্যন ৰিকুৱাৰ, ভেৰিফাই ইউৰ পে'মেণ্ট এড্ৰেছ ইন এডচেন্স একাউণ্ট। তো মোৰ যিটো এডচেন্স একাউণ্ট আছে তাতে প্ৰথম ইউটিউবে মোক এড্ৰেছটো ভেৰিফাই কৰিবৰ কাৰণে তেওঁলোকে এটা পিনক'ড পঠাইছে। তেওঁলোকে এটা ভেৰিফাই ক'ড পঠাইছে আৰু সেই ক'ডটো যিটো মোক এড্ৰেছত পঠাইছে চিঠি আকাৰে, তাৰ ভিতৰত ছটা অংকৰ নম্বৰ আছে। সেই নম্বৰটো ইয়াত যিটো দেখিছে ভেৰিফাই ইউৰ এড্ৰেছ, তাতে এণ্টাৰ কৰি ছাবমিট কৰাৰ লগে লগে তেওঁলোকে মোৰ এড্ৰেছটো ভেৰিফাই কৰিব। তাৰপিছত তেওঁলোকে মোৰ একাউণ্টৰ ডিটেইলছ ল'ব। ডিটেইলছ লোৱাৰ পিছত মোৰ এটা এডচেন্স একাউণ্ট ফৰ্ম হ'ব। এডচেন্স একাউণ্টটো হোৱাৰ লগে লগে তাত মোৰ $100 হোৱাৰ লগে লগে তেওঁলোকে মোক পইচাটো মোৰ একাউণ্টত দি দিব। ইয়াতে লিখা আছে, চাওক, ইয়াৰ পে'মেণ্ট ইজ অন হোল্ড বিকজ ইউ নিড টু ভেৰিফাই ইয়াৰ একাউণ্ট। তাৰপিছত ইয়াতে এইটো ইয়াতে আছে, এণ্টাৰ দ্য পিন মেইল টু ইয়ৰ বিলিং এড্ৰেছ। ইয়াতে 6-digit ভেৰিফিকেশ্যন পিন, যিটো মোৰ কাগজখনত আছিলে, সেই চিঠিখনৰ ভিতৰত আছিলে ছটা অংকৰ নম্বৰ, ইয়াতে মই এণ্টাৰ কৰি ছাবমিট কৰাৰ লগে লগে হৈ যাব আৰু। এতিয়া এইখন মই খোলোঁ। ইয়াতে ফাৰ্ষ্ট আছে ৰিমুভ ছাইট এডছ ফাৰ্ষ্ট, মানে ইয়াত ছিঙিবলৈ দিছে। ইয়াত চাওক, গুগল এডচেন্স লিখা আছে, তাৰপিছত মোৰ এড্ৰেছ লিখা আছে, মোৰ এড্ৰেছ মতে দি দিছে। ইয়াতে লিখা আছে, চাওক, এডচেন্স মোৰ এড্ৰেছ মতে দি দিছে। তো ইয়াত মই ছাইট এডছ ৰিমুভ, এইটো ৰিমুভ কৰিব লাগিব। লিখা আছে 6-digit পিন, তো এইটো মই ইয়াতে এণ্টাৰ কৰি আছোঁ। তো 5টা পিন এণ্টাৰ কৰাৰ পিছত ইয়াতে ছাবমিট বটন আছে, সেই ছাবমিট বটনটো মই টিপি দিয়াৰ লগে লগে তেওঁলোকে অলপ সময় লয়, আপোনালোকৰ অলপ টাইম ল'ব পাৰে, এয়া চাওক লগে লগে হৈ গ'ল মোৰ। ইয়াতে প্ৰথম ষ্টেজত আছিলে আইডেণ্টিটি ভেৰিফিকেশ্যন, য'ত কমপ্লিট দেখাইছে। আইডেণ্টিটি ভেৰিফিকেশ্যনৰ কাৰণে মই ভোটাৰ আই ডি আৰু পেন কাৰ্ড দিছিলোঁ। তো ইয়াৰ পিছত মোক মেইলত এই এড্ৰেছটোত মেইলত এইটো পঠাই দিছিলে মোক। তাৰপিছত মই এড্ৰেছ ভেৰিফিকেশ্যনৰ কাৰণে পিনটো এণ্টাৰ কৰাৰ লগে লগে মোৰ ছেকেণ্ড ষ্টেজটো কমপ্লিট হ'ল। এতিয়া থাৰ্ড ষ্টেজত তেওঁলোকে মোক একাউণ্ট ডিটেইলছ বিচাৰিব। একাউণ্ট ডিটেইলছ দিলে তেওঁলোকে মোক $100 হোৱাৰ লগে লগে মোৰ একাউণ্টত পইচা ট্ৰেঞ্চফাৰ কৰিব। তো এয়া সকলোবোৰ আপোনালোকৰ মৰমৰ কাৰণে হৈছে। এনেদৰে মৰম দি যাব, ভাল পোৱা দি যাব। তো চাই থাকিব মোৰ চেনেলত। আৰু কি কি ভিডিঅ' আপোনালোকে বিচাৰে, কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে, কমেণ্টত নিশ্চয় জনাব। আজিলৈ ইমানে, ধন্যবাদ।